বন্ধুসকল, আজি ৰাতি ভাতৰ থালিখন চাওক ধুনীয়াকৈ। ইয়াৰ আছে মাংস অকণমান ড্ৰাই ফ্ৰাই, আৰু এইটো ভোট জলকীয়াটো এইফালে পিঁয়াজ, এইফালে ব্ৰইলাৰ ঠেং দুটা আছে, আৰু এইফালে মাংস চব্জি ধুনীয়াকৈ লৈ লৈছোঁ। তো এতিয়া আৰম্ভ কৰোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে। তো বন্ধুসকল নমস্কাৰ, আজি এতিয়া ভাত খোৱা ভিডিঅ'টো লৈ আহিছোঁ আকৌ পুনৰ আপোনালোকৰ মাজলৈ। তো আজি আছে এইফালে চাওক, কি আছে চিনি পাইছেনে বাৰু? তো আপোনালোকে খালে বা নাই খোৱা, যদি নাই খোৱা খাই লওক। আৰু এতিয়া মই আৰম্ভ কৰিব লৈছোঁ, এইফালে অকণমান জোৰ অকণ লৈ লওঁ, ঠিকে আছে, দেখালোঁ আগতে, তো বেছিকৈ দেখাই নাথাকোঁ। এতিয়া একদম আৰম্ভ কৰিছোঁ, কৃষ্ণ মজা টেষ্টি আছে, চিকেন পিস যখন মাংস আছে বেলেগ নাই, মাংস ড্রাই ফ্রাই, আর এফালে অল্প গ্রেভি বনাইছে মানে আর এইটো জাং জাংকে পুরা মুরগি ঠেংটো তুমি মোৰ পাছফালে আহিবা, কথা এটা কৈ দিবা।
Tata aro bye bye.